नमस्कार छात्र छात्री सकल आज आम दशम मान गणित त्रिभुज पाठटिर अनुशीलनी 6.5 आम 15 नम्बर 16 नम्बर और 17 नम्बर प्रश्नक आलोचना कर 15 नम्बर क्वेश्चन तो चुना ए बी सी समबाहु त्रिभुज बी सी बाहुर ऊपर डि एट बिंदु जाते बि डि इज इक्वल टू वन थार्ड अफ डि सी प्रमाण कर 9 ए बि स्क्वायर इज इक्वल टू 7 ए बि स्क्वायर এতিয়া মই এই সমাধানটো মই আৰম্ভ কৰিছো ইয়াতে আমি আমাৰ ভাষাত লিখি লৈছো কি কৰিব দিছে সেটো আমি আমাৰ ভাষাত লিখি লৈছো যে এবিসি সমবাহু ত্ৰিভুজৰ বিসি বাহুৰ ওপৰত ডি এটা বিন্দু যাতে বিডি ইজ ইকুৱেল টু 1/3 অফ বিসি প্ৰমাণ কৰিব লাগে যে 9 এডি স্কোৱাৰ ইজ ইকুৱেল টু 7 এবি স্কোৱাৰ আৰু আমি এই প্ৰমাণটো কৰিবলৈ আমি এ বিন্দুৰ পৰা বিসিৰ ওপৰত এটা লম্ব আঁকি লব লাগিব ইয়াৰ নাম দিছো এ ই गति के अंकन तो लिखी दूं ए परपेंडिकुलर बी सी अका हल इतना प्रमाण तो कर ए बी सी एटा समबाहु त्रिभुज और बी सी बाहुर ऊपर ए शीर्ष बिंदुर पड़ा ए एडाल लम्ब अंकन करा हुई से आमी एटा कथा जानू जे समबाहु त्रिभुजर जिकुनो एटा शीर्ष बिंदुर पड़ा विपरीत बाहुलै टना लम्ब डाले सेइ बाहुडालक समद्विखण्डित करे तेतिया हले बी ई आरो ई सी समान समान हबो ठीके इया बी ई आरो ই সি সমান সমান হব আৰু ডি ই আৰু ই সি বি সিৰ আধা গতিকে আমি এনেকৈ লিখিম হাফ অফ বি সি আকৌ প্ৰশ্নত দিয়া আছে আমাক বি ডি ইজ ইকুৱেল টু ডি সিৰ তিনি ভাগৰ এক অংশ এতিয়া আমি কি কি পালো বি পালো আৰু বি ডি পালো আমি ডি ই এই অংশখিনিৰ দৈৰ্ঘ্যটো উলিয়াই লওঁ ডি ই ডি ইজ ইকুৱেল টু বি ই মাইনাছ বি ডি চোৱা আমি ডি ই যদি উলিয়াব লাগে তেতিয়াহলে আমি বি ইৰ পৰা যদি আমি বি ডি অংশ যদি আমি বিয়োগ কৰি দিওঁ তেতিয়াহলে আমি ডি ই অংশ পাই যাম গতিকে মই তাকেই কৰিছোঁ যে বি ডি ই ইজ ইকুৱেল টু বি ই মাইনাছ ডি ডি এতিয়া বি ই আমাক দিয়া আছে এতিয়া বি ই আমি উলিয়াই থৈছো হাফ অফ বি সি মাইনাছ বি ডি হল 1/3 অফ বি সি এতিয়া 2 আৰু 3 ৰ লসাগু 6 2 3 গুণ 6 3 ৰে বি সি পূৰণ কৰা 3 বি সি মাইনাছ 3 2 গুণ 6 2 ৰে বি সি পূৰণ কৰা 2 বি সি 6 3 বি সি মাইনাছ 2 বি সি হ'ব বি সি বি সি 6 ভাগৰ এক অংশ এতিয়া আমি এ ই ডি এই সমকোণী ত্ৰিভুজটোৰ পৰা আমি পাইথাগোৰাছৰ উপপাদ্য আমি ব্যৱহাৰ কৰোঁ তেতিয়া আমি পাম এ ডি স্কোৱাৰ ইজ ইকুৱেল টু এ স্কোৱাৰ প্লাছ ডি স্কোৱাৰ লিখি লওঁ এতিয়া এ ই ডি সমকোণী ত্ৰিভুজৰ পৰা পাওঁ এ ডি স্কোৱাৰ ইজ ইকুৱেল টু এ স্কোৱাৰ প্লাছ ডি স্কোয়ার ইয়ার পৰা মই এ স্কোয়ারটো উলিয়াও এ ডি স্কোয়ার মাইনাস ডি স্কোয়ার এ ডি স্কোয়ার মাইনাস ডি ই স্কোয়ার এটো মই পক্ষান্তৰ কৰিছো এটো দিলো মই নাম্বাৰ 1 আকৌ এবাৰ লম এ ই বি
समगुणी त्रिभुज मैं पाइथागोरास उपपाद्य व्यवहार कर मैं ए वि स्कोर उलियम ए वि स्कोर इज इक्वल टू हम ए स्कोर प्लस बी स्कोर आको ए बी समगुणी त्रिभुज पाऊं ए बी स्क्वायर इज इक्वल टू ए स्क्वायर प्लस बी स्क्वायर ए बी स्क्वायर इज इक्वल टू ए स्क्वायर प्लस बी स्क्वायर इम्प्लाइज मैं ए स्क्वायर उलियम यार ए स्क्वायर उलियम और बी स्क्वायर तो मैं पक्षांतर कर स्क्वायर माइनास बी स्क्वायर हम ए स्क्वायर इज इक्वल टू ए बी स्क्वायर माइनास बी स्क्वायर এটো দিলো নাম্বার টু এটা তোমালোকে চোৱা নাম্বার ওৱানৰ বাওপক্ষটো এ স্কোয়াৰ আৰু নাম্বার টুৰ বাওপক্ষটো এ স্কোয়াৰ তেতিয়া হলে আমি সুপক্ষ দুটা আমি সমান বুলি লিখিম যেহেতু বাওপক্ষ দুটা সমান ওৱান আৰু টুৰ পৰা পাওঁ এ ডি স্কোয়াৰ মাইনাছ डि स्क्वायर इज इक्वल टू ए बी स्क्वायर माइनास बी स्क्वायर इम्प्लाइज ए डि स्क्वायर माइनास डिई डिई आसे इयाते डि वन बाय सिक्स बी सी वन बाय सिक्स बी सी होल स्क्वायर इज इक्वल टू ए बी स्क्वायर माइनास डिई डिई हाफ अफ बी सी होल स्कोर एतिया तुमालोके एटा कथा चाइ लवा जे आमाक जितु प्रमाण करिबो दिसे ए प्रमाण करिबो दिया जिखिनि अंख इयात ए डि आरो ए बि आसे आरो बेलेग नाय आरो इयाते जिहेतु ए बि सि एटा समबाहु त्रिभुज गतिके मय बि सिर परिवर्ते मय ए बि बुलि लिखिबो पारो ইয়াতো বি সির পরিবর্তে মই এ বি বুলি লিখিব পাৰো আৰু আমি তাকেই কৰিম এ ডি স্কোয়ার মাইনাস ওয়ান বাই সিক্স এ বি মই বি সির পরিবর্তে এ বি বুলি লিখিছো এ বি স্কোয়ার মাইনাস হাফ এ বি ইয়াতে মই কাৰণটো মই লিখি দিওঁ যিহেতু त्रिभुज ए बी सी समबाहु गतिके ए बी समान बी सी समान सी ए एतिया एखिनि सरल कर दिले आमाक उलियाब दियाटो ऊलाइ जाबो ए डि स्क्वायर माइनास वन बाय थार्टी सिक्स ए बि स्क्वायर इज इक्वल टू ए बी स्क्वायर माइनास वन बाय फोर ए बी स्क्वायर इतना थार्टी सिक्स मैं दु पक्ष के मैं पूरण कर दूम थार्टी सिक्स पूरण कर थार्टी सिक्स ए डि स्क्वायर माइनास ए बी स्क्वायर इज इक्वल टू थार्टी सिक्स ए बी स्क्वायर माइनास थार्टी सिक्स पूरण वन बाय फोर तेल कि हम नाइन नाइन ए बी स्क्वायर इम्प्लाइज इयात आसे ए डि स्क्वायर बाउफाले आसे आरो ए बि स्क्वायर टु खुफाले आसे गतिके मय ए डि स्क्वायर टु बाउफाले राखिम आरो ए बि स्क्वायर बिलाक मय खुफाले लइ जाम थार्टी सिक्स ए डि स्क्वायर इज इक्वल टु এই এবি স্কোয়ারটো মই পক্ষান্তর কৰিলে মাইনাস এবি স্কোয়ারটো কি হ'ব প্লাস এবি স্কোয়ার প্লাস থার্টি সিক্স এবি স্কোয়ার মাইনাস নাইন এবি স্কোয়ার ইয়ার পিছত চোৱা থার্টি সিক্স
এডি স্কোয়ার ইজ ইকুয়াল টু এডি স্কোয়ার প্লাস 36 এডি স্কোয়ার ইজ ইকুয়াল টু 37 এডি স্কোয়ার 37 এডি স্কোয়ার পর যদি 9 এডি স্কোয়ার আমি বিয়োগ করো তেতিয়া হলে হবো 28 এডি স্কোয়ার 28 এডি স্কোয়ার এতিয়া আমি পালো 36 এডি স্কোয়ার ইজ ইকুয়াল টু 28 এডি স্কোয়ার আৰু ইয়াৰে 36 আৰু 28 ৰ সাধাৰণ উৎপাদক 4 গতিকে মই 4 ৰে হৰণ কৰি দিম মই দুই পক্ষক 4 ৰে হৰণ কৰিম 4 9 গুণ 36 এডি স্কোয়ার ইজ ইকুয়াল টু 4 7 গুণ 28 এবি স্কোয়ার এতিয়া তোমালোকে ইয়াৰ লগত মিলাইছোৱা আমাক প্ৰমাণ কৰিব দিছিল 9 এডি স্কোয়ার ইজ ইকুয়াল টু 7 এবি স্কোয়ার আৰু আমি সর্বশেষত গৈ পালোগৈ 9 এডি স্কোয়ার ইজ ইকুয়াল টু 7 এবি স্কোয়ার এতিয়া আমাৰ 15 নম্বৰ যেটো সমস্যা এই সমস্যাটোৰ সমাধান ইতিমধ্যে শেষ হৈছে আৰু তোমালোকে ভিডিঅ'ৰ পৰা যাতে স্ক্ৰিনশ্বট মাৰি ফটোটো লৈ যাতে বহীত লিখিব পাৰা তাৰ বাবে মই বোৰ্ডখন এবাৰ তোমালোকক স্পষ্টকৈ দেখাই দিছোঁ ছাত্র ছাত্রী সকল এতিয়া আমি পরবর্তী সমস্যাটোলৈ আমি যাওঁ তোমালোকে 16 নম্বৰ প্ৰশ্নটো প্ৰথমতে চাই লোৱা প্ৰমাণ কৰা যে এটা সমবাহু ত্ৰিভুজৰ এটা বাহুৰ বৰ্গৰ 3 গুণ তাৰ এডাল উন্নতিৰ বৰ্গৰ 4 গুণৰ সমান এতিয়া মই যদি ত্ৰিভুজটো আঁকি লওঁ তেতিয়া হলে প্ৰশ্নটো বুজি পোৱাত সহজ হ'ব মই এটা সমবাহু ত্ৰিভুজ আঁকিছোঁ নাম দিছো এ বি সি আৰু এ শীৰ্ষবিন্দুৰ পৰা মই বি সিৰ ওপৰত এডাল লম্ব আঁকিছো নাম দিছো এ ডি আৰু এডাল হ'ব ইয়াৰ উন্নতি এতিয়া প্ৰমাণ কৰিব দিছে এটা বাহুৰ বৰ্গৰ 3 গুণ তাৰ এডাল উন্নতিৰ বৰ্গৰ 4 গুণৰ সমান 4 এ ডি স্কোৱাৰ এই কথাটো প্ৰমাণ কৰিব দিছে এইটো মই এনেকেও লিখিব পাৰো বি সি স্কোয়ার 3 বি সি স্কোয়ার ইজ ইকুয়াল টু 4 এ ডি স্কোয়ার বা 3 সি এ স্কোয়ার ইজ ইকুয়াল টু 4 এ ডি স্কোয়ার কিয়নো ইয়াতে কৈছে যে এটা বাহুৰ বৰ্গৰ 3 গুণ সমবাহু ত্ৰিভুজৰ আটাইকেইটা বাহু সমান গতিকে কৈছে এটা বাহুৰ বৰ্গৰ 3 গুণ গতিকে মই ইয়াতে এ বি ল'ব পাৰো বি সি ল'ব পাৰো সি এ ল'ব পাৰো তাৰ এডাল উন্নতিৰ বৰ্গৰ 4 গুণৰ সমান মই ইয়াতে এ ডি লৈ মই প্ৰমাণটো কৰিব ওলাইছো কিন্তু এ ডি নলৈ তুমি ইয়াৰ পৰা বিৰ পৰা এডাল উন্নতি আঁকি পেলাই কৰিব পাৰা চিৰ পৰা এডাল উন্নতি আঁকি পেলাই কৰিব পাৰা আটাইকেইডাল উন্নতি সমান হ'ব সমবাহু ত্ৰিভুজৰ আটাইকেইডাল উন্নতি সমান এতিয়া আমি আমাৰ ভাষাত লিখি ল'ম যে আমি এ বি চি যে এটা ত্ৰিভুজ ধৰি ল'লোঁ আৰু এ ডি যে উন্নতি আৰু কিনো প্ৰমাণ কৰিব দিছে এই কথাখিনি আমি আমাৰ ভাষাত লিখি ল'ম সমবাহু ত্ৰিভুজ প্ৰমাণ কৰিব লাগে যে ইয়াৰ এটা বাহুৰ বৰ্গৰ 3 গুণ তাৰ এডাল উন্নতিৰ বৰ্গৰ 4 গুণৰ সমান এতিয়া প্ৰমাণটো ষ্টাৰ্ট কৰোঁ এডি পাৰপেণ্ডিকুলাৰ বি চি অঁকা হ'ল এই এডি ত্ৰিভুজটো এডাল উন্নতি হ'ব
जीहेतु ए डि परपेन्डिकुलार बी सी एटेके बी डि समान सी डि समान हाफ अफ बी सी समबाहु त्रिभुजर कोनोबा एटा शीर्षबिन्दुर पर विपरीत बाहुलै टना लम्बय से विपरीत बाहुडाल समद्विखण्डित करे आरु सेहे मैं लिखिलु बी डि समान सी डि इयाते ए शीर्षबिन्दुर पर बी सी ऊपर आमि ए डि लम्ब आकिछु गतिके बी डि आरु सी डि समान समान हब आरु बी डि हाफ अफ बी सी आरु सी डि हाफ अफ बी सी गतिके आमि एतु लिखिलु एतिया आमि ए डि बि ए समकोणी त्रिभुजटोर पर आमि पाइथागोरासर उपपाद्य तो व्यवहार कर ए डि स्क्वायर उलियाम एतिया एतिया ए डि बि समकोणी त्रिभुजर पर पाऊं ए डि स्क्वायर इक्वल टू ए डि स्क्वायर प्लस बी डि स्क्वायर ইয়াতে এ ডি বি কোনটো সমকোণ হলে এ বি হব কটিভুজ বি ডি বি ডি ডাল বি সির আধা গতিকে হাফ অফ বি সি বুলি লিখিলো বি সি ডাল এ বি সমান যেহেতু এ বি সি সমবাহু ত্রিভুজ ইয়াতে মই লিখি দিওঁ যেহেতু এ বি সি সমবাহু ত্রিভুজ গতিকে এ বি সমান বি সি সমান সি এ গতিকে মই বি সির পরিবর্তে মই এ বি লিখি দিওঁ ए बी लिखी दूं ए डी स्क्वायर प्लस वन बाय फोर ए बी स्क्वायर इतना मैं बाउपक्ष और सूपक्ष चारिरे पूरण कर दूं ए बी स्क्वायर चारिरे पूरण कर फोर ए बी स्क्वायर इजिकल टू सूपक्ष तो ए डि स्क्वायर फोर पूरण कर फोर ए डि स्क्वायर प्लस ए बी स्क्वायर फोर ए बी स्क्वायर ये तो पक्षांतर कर माइनास ए बी स्क्वायर इजिकल टू फोर ए डि स्क्वायर इम्प्लाइज थ्री ए बि स्क्वायर इजिकल टू फोर ए डि स्क्वायर इतना प्रमाण दिखे एट बाहुर वर्गर तीनगुण इतना कि पाल थ्री ए वि स्क्वायर तार एडाल उन्नतिर वर्गर चारिगुण समान फोर ए डि स्क्वायर इतना आम षोलो नम्बर प्रमाण तो इतिम्य शेष षोलो नम्बर जी प्रश्न ये प्रश्न तो दुहजार पंद्रह सन मेट्रिक गए ये इम्पर्टेन्ट क्वेश्चन गति के तुम लोग यू भल आयत् चेस्ा और तुम लोग जैसे भिडिओ स्क्रीनशट मार पे बहुत लिखी लो पारा तार बे मैं बोर्ड तुम लोग स्पष्ट के एबार देखा दीसू छात्र छात्री इतना तुम लोग सोर नम्बर तो चुना सोर नम्बर तो प्रश्न तो किसे शुद्ध उत्तर तो चीन दिया और जुक्ति प्रदर्शन कर त्रिभुज ए बी सी ए बी समान सिक्स रूट थ्री सेन्टिमिटार ए सी समान टूव सेन्टिमिटार और बी सी समान सिक्स सेन्टिमिटार एतिया बी कुन हब नम्बर ए वन ट्वेंटी डिग्री नम्बर बी सिक्सटी डिग्री नम्बर सी नाइन्टी डिग्री नम्बर डि फोर्टी फाइव डिग्री ये चार विकल्प दिखे इार शुद्ध उत्तर तो बाचिब लगे इतना आम जोटा चाँ इते ए बी इजिकल टू सिक्स रुट ओवर थ्री ए बी स्क्वायर इजिकल टू सिक्स रुट ओवर थ्री होल स्क्वायर तेतिया हले थार्टी सिक्स इंटू थ्री वन जीरो एट तार पिछत ए सी इजिकल टू ट्वेल्व इम्प्लाइज ए सी स्क्वायर इजिकल टू ट्वेल्व स्क्वायर
इज इक्वल टू 144 आरो बीसी समान 6 इम्प्लाइज बीसी स्क्वायर इज इक्वल टू 6 स्क्वायर इज इक्वल टू 36 এটা যদি চাও আমি এসিডাল আটাইতকৈ দীঘল বাহু কারণ রুট ওভার 3 লেস দেন 2 রুট ওভার 3 রুট ওভার 3 লেস দেন 2 রুট ওভার 1 ইজ ইকুয়াল টু 1 রুট ওভার 4 ইজ ইকুয়াল টু 2 গতিকে রুট ওভার 3 টো কি হব দুইতকৈ সৰু হব দুইতকৈ সৰু হলে 6 ইনটু দুইতকৈ সৰু এটা সংখ্যা এটালে এটো 12 হব নোৱাৰে এটো 12 হব নোৱাৰে গতিকে এটো 12 তকৈ সৰু আৰু এটো আমি ভালদৰে জানো যে 6 12 তকৈ সৰু গতিকে আটাইতকৈ দীঘল বাহুডাল এসি গতিকে আমি পাইথাগোৰাছৰ উপপাদ্যটো কৰি চাও এবি স্কোৱাৰ প্লাছ ডিসি স্কোৱাৰ তাৰ মানে আমি সূচি বাহু দুডালৰ আমি বৰ্গৰ সমষ্টি আমি লৈছো এবি স্কোৱাৰ 108 प्लस बीसी स्क्वायर 36 इज इक्वल टू 28 14 4 = 1 1 0 1 1 3 4 1 144 এটো 144 তার মানে এসি স্কোয়ার তার মানে এই পাইথাগোরাসৰ উপপাদ্য মতে এবিসি এটা সমগুণী ত্রিভুজ হব আৰু এসি হব অতিভুজ হব এসি অতি ভুজ হব তেতিয়াহলে দ্বিগুণটো হব সমকোণ ওলাই গল তাহলে আমার এনসারটো হব এনসারটো বি বি কোণ হব কিমান হব 90 ডিগ্রি এটা হলো সি 90 ডিগ্রি ছাত্রছাত্রী সকল এতিয়া আমি 15 নম্বৰ 16 নম্বৰ আৰু 17 নম্বৰটো আমি ইতিমধ্যে সমাধান কৰিলোঁ আৰু এই 6.5 অনুশীলনীটো আজি শেষ হৈছে গতিকে আমি ইয়াৰ পৰৱৰ্তী পাঠত আমি অন্য এটা অধ্যায় আমি আৰম্ভ কৰিম এতিয়া আমি আমাৰ পাঠদান ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ।